নমস্কাৰ ছাৰ বৈদেশসকল আমি সকলোৱে জানো যে ভাৰত চৰকাৰৰ বিত্ত সচিবৰ অধ্যক্ষতাত এন পি এছ ৰিভিউ কমিটিৰ প্ৰথমখন সভা ন ছয় দুহেজাৰ তেইছ তাৰিখে অনুষ্ঠিত হৈছিল য'ত কৰ্মচাৰী পৰিষদ অৰ্থাৎ ষ্টাফ চাইডৰ সচিব শিৱগোপাল মিশ্ৰ ডাঙৰীয়াকে ধৰি বহুকেইজন সদস্য উপস্থিত আছিল আৰু সেই সভাখনত কি কি সিদ্ধান্ত লৈছিল চাব ষ্টাফ চাইডৰ তৰফৰ পৰা জনাইছে যে আজি বিয়লি ষ্টাফ চাইডৰ কাৰ্যালয়ত ষ্টাফ চাইডে বৈঠকত মিলিত হৈ কমিটিৰ আগত ষ্টাফ চাইডে গ্ৰহণ কৰিবলগীয়া পন্থা আৰু কৌশল সম্পৰ্কে বিতংভাৱে আলোচনা কৰে য'ত বি পি এম এছৰ শ্ৰীমুকেশ সিংহও উপস্থিত থাকে বিশদ আলোচনাৰ অন্তত ষ্টাফ চাইডে সৰ্বসন্মতিক্ৰমে তলত দিয়া সিদ্ধান্ত গ্ৰহণ কৰে প্ৰথমটো সিদ্ধান্ত গ্ৰহণ কৰে যে কোনো কেন্দ্ৰীয় চৰকাৰী কৰ্মচাৰী সংগঠন আৰু ৰাষ্ট্ৰীয় পৰিষদ জে চি এমৰ কৰ্মচাৰী পক্ষই কেতিয়াও এন পি এছৰ সংশোধনী বিচৰা নাই গতিকে টাৰ্মছ অৱ ৰেফাৰেন্সৰ গ্ৰহণযোগ্য নহয় দ্বিতীয়তে কৈছে যে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীয়ে কিয় এন পি এছৰ বিৰোধিতা কৰি পুৰণি পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তনৰ দাবী জনাইছে তাৰ সকলো তথ্য আৰু যুক্তি আনি সভাত কৰ্মচাৰী পক্ষৰ হৈ সমিতিৰ অধ্যক্ষৰ ওচৰত এখন স্মাৰক পত্ৰ দাখিল কৰে তৃতীয়তে কৈছে তেওঁলোকে তলত দিয়া দুটা দাবীৰ পুনৰাবৃত্তি কৰিছে প্ৰথমটো দাবী হৈছে এক এক দুহেজাৰ চাৰি তাৰিখ বা তাৰপিছত নিযুক্তি পোৱা কৰ্মচাৰীসকলৰ বাবে ৰূপায়িত ৰাষ্ট্ৰীয় পেঞ্চন ব্যৱস্থা প্ৰত্যাহাৰ কৰা আৰু তেওঁলোকক অৰ্থাৎ তেওঁলোক সকলোকে চি চি এছ পেঞ্চন নিয়ম ঊনৈছশ বাসত্তৰৰ অধীনত পুৰণি পেঞ্চন আঁচনিৰ আওতালৈ অনা দ্বিতীয়তে কৈছে যে এক এক দুহেজাৰ চাৰি তাৰিখ বা তাৰপিছত নিযুক্তি পোৱা কৰ্মচাৰীসকলৰ বাবে জমা হোৱা কৰ্মচাৰীৰ বৰঙ্গণি কৰ্মচাৰীসকলৰ জি পি এফ একাউণ্টত ৰিটাৰ্ণৰ সৈতে জমা কৰি জি পি এফ আঁচনি ৰূপায়ণ কৰা সেই অনুসৰি আজিৰ বৈঠকত এখন বিশদ স্মাৰক পত্ৰ প্ৰস্তুত কৰি সমিতিৰ অধ্যক্ষসকলক অৰ্পণ কৰা হয় সমিতিৰ অধ্যক্ষক উদ্দেশ্যে ন ছয় দুহেজাৰ তেইছ তাৰিখৰ স্মাৰক পত্ৰখনৰ প্ৰতিলিপি এই বিজ্ঞপ্তিৰ সৈতে সংলগ্ন কৰা হৈছে মুঠৰ ওপৰত ষ্টাফ চাইডৰ পৰা এটাই দাবী জনোৱা হৈছে যে ন' গেৰাণ্টি এন পি এছ বাতিল কৰি পুৰণি পেঞ্চন পুনৰ প্ৰৱৰ্তন কৰিব লাগে আৰু ষ্টাফ চাইডৰ এই মতামতৰ প্ৰতি সঁহাৰি জনাই সমিতিৰ অধ্যক্ষ আৰু চৰকাৰী পক্ষৰ সদস্যসকলে তলত দিয়া ধৰণে উত্তৰ দিলে প্ৰথমটো উত্তৰ দিছিল সমিতিখনক দিয়া কাৰ্যভাৰৰ পৰিকাঠামোৰ ভিতৰত কমিটিয়ে কাম কৰিব লাগিব দ্বিতীয়তে কৈছে যে কৰ্মচাৰী পক্ষই দাখিল কৰা স্মাৰক পত্ৰখন সমিতিৰ দ্বাৰা অধ্যয়ন কৰা হ'ব আৰু ইয়াৰ পৰামৰ্শসমূহ চূড়ান্ত কৰাৰ সময়ত ইয়াক লক্ষ্য কৰা হ'ব তৃতীয়তে কৈছে যে ষ্টাফ চাইডে তেওঁলোকৰ ডিমাণ্ডৰ ওপৰত দিয়া পইণ্ট আৰু ন্যতাসমূহো লক্ষ্য কৰা হৈছে আৰু কমিটীয়েও একেখিনি অধ্যয়ন কৰিব চতুৰ্থতে কৈছে যে আনুষ্ঠানিক আৰু অনানুষ্ঠানিক দুয়োটা দিশতে আলোচনা চলি থাকিব গতিকে চাৰকদাসকল এইখিনিয়ে আছিল ন ছয় দুহেজাৰ তেইছ তাৰিখে এন পি এছ ৰিভিউৰ কাৰণে যিখন সমিতি গঠন কৰিছিল অৰ্থাৎ সভা অনুষ্ঠিত হৈছিল সেই সভাৰ মূল বিষয়বস্তু আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা কথা জানিব পাৰিছে সেই অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক এটা শ্বেয়াৰ ৰাখিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু নতুনকৈ অহা ছাৰ্বদক অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব